হৈছে ইখনৰ পিছত ইখন কৈ বিদ্যালয়লৈ ইমেইল প্ৰেৰণ কৰা হৈছে বিভিন্ন ইমেইল আইডিৰ পৰা ইমেইল হমো প্ৰেৰণ কৰা হৈছে আৰু এই ইমেইলৰ জৰিয়তে ভাবুকি প্ৰদান কৰা হৈছে যে আপোনাৰ বিদ্যালয়ত এটা শক্তিশালী বোমা ৰখা হৈছে আৰু কৰ্ণাটকৰ ঘটনা সংঘটিত হৈছে ইয়াৰ পাছতে সৃষ্টি হৈছে তীব্ৰ হুলস্থুলৰ এই মুহূৰ্তত খবৰ জনা আছে এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে এখন এখনক বিদ্যালয় বোমাৰে উৰুৱাই দিয়াৰ ভাবুকি ইমেইলৰ জৰিয়তে বিদ্যালয় কৰ্তৃপক্ষলৈ ভাবুকি প্ৰেৰণ কৰা হৈছে এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে বিদ্যালয় কৰ্তৃপক্ষৰ ইমেইললৈ এক বিশেষ ইমেইল প্ৰেৰণ কৰা হৈছে বাংগালুৰু ইখনৰ পাছত ইখন কৈ বিদ্যালয়ত আৰম্ভ হৈছে তালাচী কোনো সন্ত্ৰাসবাদী সংগঠনে বিভিন্ন ইমেইলৰ পৰা ভাবুকি দিয়া বুলি সন্দেহ প্ৰকাশ কৰা হৈছে আৰু যাৰ বাবে ইখনৰ পাছত সিখনকৈ বিদ্যালয়ত উপস্থিত হৈছে আৰক্ষীৰ দল এক আতংকময় পৰিস্থিতিয়ে বিৰাজ কৰিছে শিক্ষক অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীৰ মাজত কিয়নো এনে ভাবুকি ভৰা ইমেইলৰ পাছতে আতংকিত হৈ পৰিছে শিক্ষক শিক্ষয়িত্ৰী অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীসকল ভাবুকিৰ পিছতে বম স্কোৱাড আৰু আৰক্ষীৰ জ্যেষ্ঠ বিষয়া উপস্থিত হৈছে ভাবুকি লাভ কৰা বিদ্যালয়ত ভাবুকিত কোৱা হৈছিল যে আপোনাৰ বিদ্যালয়খনত এটা শক্তিশালী বোমা ৰখা হৈছে এনেধৰণে ইমেইল কৰা হৈছিল ইখনৰ পিছত সিখনকৈ বিদ্যালয়ত কৰ্ণাটকৰ মুখ্যমন্ত্ৰী বসবৰাজ মুম্বাই এই ঘটনাৰ অনুসন্ধান কৰিবলৈ নিৰ্দেশ দিছে ইতিমধ্যে বসবৰাজ মুম্বাই ঘটনাৰ উচিত অনুসন্ধান কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছে আৰক্ষীয়ে জনাইছে যে এয়া সন্ত্ৰাসৰ সৃষ্টি কৰিবৰ বাবে কোনো দুষ্কৃতিকাৰীৰ কাৰ্য হ'ব পাৰে এই সন্দৰ্ভত আৰক্ষীয়ে তীব্ৰতৰ অভিযান আৰম্ভ কৰিছে তালাচীৰ পিছত যিহেতু কোনো এখন বিদ্যালয়ত বোমা লাভ কৰা নাই আৰু তাৰ পাছতে আৰক্ষীৰ তৰফৰ পৰাই মন্তব্য কৰা হৈছে যে কোনো দুষ্কৃতিকাৰীয়ে এনে ভাবুকি ভৰা ইমেইল সন্ত্ৰাসৰ সৃষ্টি কৰিবৰ বাবে প্ৰেৰণ কৰিব পাৰে আৰু ইতিমধ্যে যিহেতু ইমেইলৰ পাছতে আতংকময় পৰিস্থিতিয়ে বিৰাজ কৰিছে শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকল বিশেষকৈ আতংকিত হৈ পৰিছে কিয়নো স্বাভাৱিক কথা স্বাভাৱিকতে যদি এখন বিদ্যালয়ত ইমেইল প্ৰেৰণ কৰি এনেদৰে কোৱা হয় যে আপোনাৰ বিদ্যালয়ত এটা শক্তিশালী বোমা ৰখা হৈছে স্বাভাৱিকতে এক হুলস্থুলময় পৰিস্থিতিয়ে বিৰাজ কৰিব আৰু বেংগালুৰুৰ ইখনৰ পিছত সিখনকৈ বিদ্যালয়ত তেনে পৰিস্থিতিয়ে বিৰাজ কৰিছে কোনো সন্ত্ৰাসবাদী সংগঠনে প্ৰথমতে ইমেইলসমূহ প্ৰেৰণ কৰা বুলি সন্দেহ কৰা হৈছিল আৰু পৰৱৰ্তী সময়ত যিহেতু ভাবুকিৰ পাছতেই আৰক্ষীৰ দল বম স্কোৱাড বিদ্যালয়লৈ ৰাওনা হৈছিল কিন্তু কোনো ধৰণৰ বোম বা তেনেধৰণৰ সামগ্ৰী সন্দেহজনক সামগ্ৰী বিদ্যালয়ত লাভ কৰা নাই আৰক্ষীয়ে আৰু তাৰ পাছতে আৰক্ষীৰ জ্যেষ্ঠ বিষয়াৰ তৰফৰ পৰা মন্তব্য কৰা হৈছে যে হয়তো কোনো দুষ্কৃতিকাৰীয়ে এনেধৰণৰ ইমেইল প্ৰেৰণ কৰি হয়তো সন্ত্ৰাসৰ সৃষ্টি কৰিব পাৰে আৰু ইয়াৰ পাছতেই কৰ্ণাটকৰ মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা এক নিৰ্দেশনা দিয়া হৈছে এই ঘটনাৰ উচিত তদন্ত কৰিবলৈ নিৰ্দেশনা দিছে যিহেতু ইখনৰ পিছত সিখনকৈ বিদ্যালয়ত বোম ৰখা হোৱা বুলি বিভিন্ন ইমেইলৰ পৰা ইমেইল প্ৰেৰণ কৰা হৈছিল আৰু তাৰ পাছতেই এক আতংকময় পৰিস্থিতিয়ে বিৰাজ কৰিছে বিদ্যালয়সমূহত আৰু অভিভাৱকসকলৰ লগতে ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীসকলো আতংকিত হৈ পৰিছে আৰু বাংগালুৰু ইখনৰ পিছত সিখনকৈ বিদ্যালয়ত এনে ইমেইলসমূহ প্ৰেৰণ কৰা হৈছে ইটোৰ পিছত সিটোকৈ অন্য অন্য ইমেইল আইডিৰ পৰা এই ইমেইলসমূহ প্ৰেৰণ কৰা হোৱা বুলি জনাইছে বিদ্যালয় কৰ্তৃপক্ষই ভাবুকিৰ পাছতে বম স্কোৱাড আৰক্ষীৰ জ্যেষ্ঠ বিষয়া বিদ্যালয়ত উপস্থিত হৈছে যিহেতু ভাবুকিত এনেদৰে উল্লেখ কৰা হৈছিল যে আপোনাৰ বিদ্যালয়খনত এটা শক্তিশালী বোমা ৰখা হৈছে আৰু তাৰ পাছতে আৰক্ষীক খবৰ দিয়া হৈছিল বিদ্যালয় কৰ্তৃপক্ষৰ তৰফৰ পৰা লগে লগে আৰক্ষীয়ে বোম স্কোৱাড আৰু আৰক্ষীৰ জ্যেষ্ঠ বিষয়াসকল বিদ্যালয়ত উপস্থিত হৈছিল কিন্তু কোনো ধৰণৰ এনে সন্দেহজনক তথ্য আৰক্ষীয়ে বিদ্যালয়সমূহত লাভ কৰা নাই বুলি জনাইছে